और ये बात को ना आसाम में बोलना होगा हिंदी नो हिंदी आने सिखाई दियो कोई पैसा पैसा आप लोग जा सिखाई दिए भाई सिखाई दियो सिखाई दियो सिखाई दियो नाम के हां नो प्रॉब्लम नो प्रॉब्लम ये नाम क्या है विदित कुमार भार्गव ओके मय विदित कुमार भार्गव विदित कुमार भार्गव कोबो बिचारिसु जे Kobo bisa risu. Kobo bisa risu. Bisa risu. Jua kali. Jua kali. Agote. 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 Kobo bisa risu. Agote. Agote. Kora. Kobo bisa risu. Kora. Aami friendly with jam. Bye bye. Agote kora. Bulor babe. Agote kora bulor babe. Agote kora. Bulor babe. Bulor babe. Aami khema bisa risu. Khema bisa. Aami kuno bea pena thaki bo. Mu kuneo bea na pabo. Moi. Mu kuneo. Mu kuneo. Joy home. তেখেতে ইতিমধ্যে কৈছে যে বিলাসিতনা অসম আৰু তেওঁলোকৰ যিখিনি আপোনাৰ ষ্টাফ আছিল সকলোৱে আমি মিলিত হ'ল তেওঁলোকে কৈছে এখন হেলদি ডিসকাশন বা মিটিং হ'ব উক্ত মিটিংৰ জৰিয়তে তেওঁলোকে আমাক আশ্বাস দিছে যে আখিৰ পৰা 100খন আপোনাৰ বাইক পার্কিংৰ জায়গা দিব তাৰোপৰি আহি থকা দিনত অনাগত দিনত কেতিয়া কোনো কাৰণত কোনো অসমীয়া পৰা 1300কৈ বেছি আপোনাৰ এমপ্লয়ি আছে অসমীয়া এমপ্লয়ি তেওঁলোকৰ ওপৰত কেতিয়া মই মটালৈ তেওঁলোকে নকৰো বুলি প্ৰতিশ্ৰুতি দিছে আৰু আহি থকা দিনত বিলাসিতনা অসম এইটো কথা তেওঁলোকে হকিয়াই দিছোঁ যে বহিৰাগত যিকোনো ব্যক্তিয়ে ইয়াত আপোনাৰ অসমীয়া হ'লে অসমীয়া মানুহখিনি হ'ল অতিথি পৰায়ণ ইয়াত কাম কৰিবলৈ অহা যিকোনো ব্যক্তিক আমি ৱেলকাম কৰিব বিচাৰিছোঁ অসমলৈ কিন্তু এইটো কথা আমি স্পষ্ট কৰি দিব বিচাৰিছোঁ যে ইয়াত কাম কৰা কোনো ব্যক্তিৰ ওপৰত বহিৰাগত তেনেকুৱা ব্যক্তিয়ে যিকোনো পজিশ্যনত থকা যিকোনো ব্যক্তিয়ে আমাৰ অসমীয়া ওপৰত তেওঁলোকে মই মডেল চলাব নোৱাৰিব এইটো কথা তেওঁ স্পষ্টভাৱে কৈ দিয়া হৈছে তাৰোপৰি এইটো কথা কৈ দিয়া হৈছে যে ইয়াৰ কৰ্মৰত প্ৰত্যেকজন ব্যক্তিয়ে তেওঁলোকৰ বাইকসমূহ বা গাড়ীসমূহ পাৰ্কিং কৰিবৰ কাৰণে সুবিধা পাব লাগিব আৰু তাৰোপৰি যোৱা মাহত 4খনকৈ বাইক চুৰি হৈছে বাহিৰত পাৰ্কিং কৰাৰ কাৰণে তাৰ আমি বিহিত ব্যৱস্থা ল'বলৈ কৈছোঁ আৰু বিলাসিতনা অসমে এটা কথা আমি আজি এই এপাহাতে ক'ব বিচাৰিছোঁ যে অসমত কাম কৰা প্ৰত্যেকজন বহিৰাগত ব্যক্তিয়ে অসমৰ স্বাভিমান অসমৰ সন্মান প্ৰভুত্ব আৰু অসমীয়াক সন্মান কৰিবলৈ শিকিব লাগিব এইটো কথা স্পষ্ট হয় আৰু এইটোকে যদি নকৰে যদি বহিৰাগত ব্যক্তিয়ে যদি আমাৰ অসমীয়া খিলঞ্জীয়া ওপৰত যদি মই মতালি চলায় তেতিয়া এনেকুৱা যদি দুৰ্ব্যৱহাৰ কৰে যদি নিৰ্যাতন কৰে তেতিয়াহ'লে বিলাসিতনা অসমে আপোচ নকৰাকৈ অটল অজয় আৰু অদম্য স্থিতিত প্ৰত্যেকজন খিলঞ্জীয়া কাষত থিয় দিব এইটো সঁচা আৰু স্পষ্ট কথা ন যেতিয়া সততা থাকে আচলতে তেতিয়া সেৱা মানিব লাগিব আৰু আমি অত্যন্ত সততাৰে আহিছিলোঁ কাৰণ তেওঁলোকে আমাক অৱগত কৰিছিলে ইয়াতে যিখিনি কাম কৰে ল'ৰা ছোৱালীখিনি গতিকে আমাক অৱগত কৰিছিলে তেওঁলোকে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ হাৰাশাস্তিৰ সন্মুখীন হৈ আছে গতিকে তেওঁলোকে যেতিয়া আমাক আহি পেলাই ক'লে আমি যোৱাকালি কেন্দ্ৰীয় কমিটিৰ তৰফৰ পৰা গুৱাহাটী মহানগৰ সমিতিক আমি কৈছিলোঁ আমাৰ ল'ৰাখিনি আহিছিলে গৈ গোটেই আমাৰ সৈনিকসকল আমাৰ আহি তেওঁলোকে যোৱাকালি যিহেতুকে তেওঁক নেপালে গতিকে আজি আমিও আহিলোঁ কেন্দ্ৰীয় কমিটিৰ তৰফৰ পৰা আমি আহি তেওঁলোকৰ লগত কথা পাতিলোঁ কথা পতাৰ লগে লগে তেওঁলোকে আজি বিয়লি 6 বজাৰ ভিতৰত সম্পূৰ্ণ সমস্যাখিনি তেওঁলোকে সমাধান কৰিম বুলি পেলাই কৈছে আৰু তেওঁ অনাগত দিনত যে এনেকুৱা ধৰণৰ ঘটনা যে নহয় সেই কথাখিনিও তেওঁলোকে আমাক আশ্বাস প্ৰদান কৰিছে আৰু লগতে আমি তেওঁলোকক স্পষ্ট ভাষাৰে কৈ আহিছোঁ যে অনাগত দিনত অদূৰ ভৱিষ্যতলৈ যদি ইয়াতে স্পষ্ট ভাষাৰে কৈছোঁ যদি কাম কৰি থাকিব ইচ্ছা আছে তেনেহ'লে এই ধৰণৰ ঘটনা অসমীয়াৰ আৱেগ অনুভূতিক আঘাত কৰি তেওঁলোকে থাকিব নোৱাৰিব বুলি স্পষ্ট ভাষাৰে তেওঁলোকক জনাই দিয়া হৈছে আৰু ইয়াতে অকল অসমীয়া বুলি কথাটো নাহে আচলতে কাৰণ বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহ ইয়াতে আহি কাম কৰি আছে আৰু আমি সদায় গৈ আছোঁ যে আমি অসমবাসী ৰাইজৰ প্ৰতি দায়বদ্ধ কিন্তু আমি অধিক দায়বদ্ধ আমি খিলঞ্জীয়া জনগণৰ প্ৰতি গতিকে আমি আহিছিলোঁ আমি কৈছিলোঁ যে যিখিনি অসমবাসী ৰাইজে যিখিনি হাৰাশাস্তিৰ সন্মুখীন হৈ আছে সেই বস্তুখিনি সমাধান কৰিব লাগিব সমান্তৰালভাৱে আমাৰ যিগৰাকী থলুৱা ছোৱালী মহিলাগৰাকীক যি অপমানিত কৰিলে তাৰ কাৰণে ক্ষমা খুজিব লাগিব আৰু তেওঁলোকে সহায় সহযোগিতা আগবঢ়াইছে নিশ্চিতভাৱে তেওঁলোকে ক্ষমা বিচাৰিছে আমি আপোনালোকৰ ভিডিঅ'টো ইতিমধ্যে প্ৰেৰণ কৰিছোঁৱে গতিকে তাতে তেওঁ অসমীয়াত তেওঁ অসমীয়া ক'ব নাজানে কিন্তু তথাপিও তেওঁ অসমীয়াত ক্ষমা খুজিছে